নমস্কাৰ সকলোকে মোৰ চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে আৰু বৰ্তমান আমিও ভালে আছোঁ। আৰু আজি হৈছে দেওবাৰ, এতিয়া মানে গা পা ধুই আহিছোঁহে আৰু এতিয়া প্ৰায় 12টামান বাজিবই হ'লে, মানে শুই উঠা দেৰি হৈছে, 9টামান বজাত উঠিছোঁহে আৰু ঘৰ দুৱাৰ মুচি কাচি মানে গা পা ধুই অহালে 12টামান বাজিব হ'লে আৰু আজি মানে ভাবিলোঁ দেওবাৰ যিহেতু ৰুমতে আছোঁ, আপোনালোকক মানে ৰুমটো আজি দেখুৱাম বুলি ভাবিলোঁ। মই যিটো ৰুমত মানে আছোঁ আৰু ভাড়া ৰুমত আজি মানে ৰুমটোৰ ভিডিঅ' হ'ব আৰু কেনে পায় প্লিজ কমেণ্ট কৰিব। আমাৰ মানে ৰুমটো আৰু আমি যিহেতু দুজনী থাকোঁ, তাই আজি মানে ওলাই গৈছে এফালে, এতিয়া মই ৰুমত অকলে আছোঁ মানে আৰু এতিয়া বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। দুৱাৰমুখতে মানে দুটা মানি প্লেণ্ট আছে আৰু আছিলে মানে ঘৰত যিহেতু গৈ থাকোঁ, ঘৰত মানে যাওঁতে মানে গৰুৱে খাই আহে নে কি হ'ল জানো, গোটেইকেইটা পুলি মৰি থাকিলে। এতিয়া মানে এই দুটাহে আছে আৰু ইফালে এটা থৈ দিছোঁ, এইফালে এটা থৈ দিছোঁ আৰু এতিয়া এইডোখৰ সোমাই যাম আৰু দৰ্জাখন মাৰি লওঁ ৰ'ব। আৰু এইফালে এখন দৰ্জাৰ, এতিয়া আৰম্ভ হয় আৰু ৰুমটো। এইফালে প্ৰথমতে পাকঘৰটোকে দেখুৱাই লওঁ। এইফালে দুটা ট্ৰাংক আছে, তাই আৰু মোৰ, আৰু কলেজত লৈ যোৱা বেগ, আৰু ইয়াতে মানে কলেজত যোৱাৰ মানে কাপোৰবোৰ আছে আৰু আলনাত নথওঁ মানে ধূলি যিহেতু মানে পিটিকে লেতেৰা হয়। আৰু ইয়াতে মোৰ কিতাপবোৰো আছে, এইবিলাক কিতাপবিলাক পলিথিনত ভৰাই থৈ দিওঁ মই, কাৰণ বহুত ধূলি হয় ইয়াত, বহুত লেতেৰা হয়। আৰু এইকেইটা তাইৰ বেগ, তাই ৰেগুলাৰ ইউজ কৰা মানে আৰু কলেজত যোৱাৰ কাপোৰবিলাক ইয়াতে ভৰাই থৈছে। দুজনীয়ে দুটা ট্ৰাংক, মানে পাকঘৰতে থৈছোঁ, অকণ জেগাৰ আছিল মানে। তাৰপাছত এইফালে আমাৰ পাকঘৰৰ চাৰ্জাৰ এখন, ইয়াতে গেছ ৰখাইছোঁ আৰু এইফালে আম দুটা আছে, জলকীয়া আৰু ইয়াতে থৈ দিছোঁ মই আমলখু, মানে নিমখত গৰাই থৈ দিছোঁ, তেতিয়া খাবলৈ ভাল হয়, ভাত খোৱাৰ পাছত মানে খাবলৈ পাৰি আৰু এইবিলাক মছলা টেমা আৰু দাইল চাইল যি আছে আৰু য'ত যি আছে চব টেমাত ভৰাই থৈ দিছোঁ আৰু ইফালে এইকেইটা চাউল ঘৰৰ পৰা দি পঠিয়াইছে আৰু এইফালে চব্জি এগাল, আৰু এইটো বাচনতে মানে বাচনবিলাক থওঁ আৰু ইয়াতে পানী আছে। সেইটোৱে আৰু সৰুকৈ আমাৰ পাকঘৰ এইটো আৰু এতিয়া মানে এইটো ৰুমত সোমাওঁ আৰু এইটো ৰুমতে আছে মানে এইবিলাক কিতাপ, তাইৰ ভাগৰ আৰু নিহা ভাগৰ কিতাপ আছে। আৰু এইটো মোৰ হেলমেট হয়, কেতিয়াবা মানে কাৰোবাৰ লগত ওলাই গ'লে, যিহেতু আজিকালি হেলমেট কম্পালচৰি, মানে আনি থৈ দিছোঁ ঘৰৰ পৰা। আৰু এইবিলাক তাইৰ কিতাপ মানে আৰু এইবিলাক, এইটো লেপটপটো মোৰ আৰু এইবিলাক গম পাইছে আৰু ছোৱালী মানুহ থাকিলে এইবিলাক থাকিবই আৰু লগত, এইবিলাক নহ'লে নহয়, নচলেই মানে আৰু এইবিলাক লগতে ড্ৰেছিং আৰু এজনী মই, আৰু এইবিলাক ৰেগুলাৰ ব্যৱহাৰ কৰা বস্তুবিলাক এইখিনিতে থৈ দিছোঁ আৰু সেয়াই আৰু এতিয়া এইখিনিতে খিৰিকী এখন আছে, এইখিনিতে এতিয়া খুলি থৈ দিয়া নাই বাৰু ভিডিঅ'টো বনোৱাৰ পৰা। এইটো মই বনাইছিলোঁ, ঊল আছিলে মানে লগত, আৰু এইখিনিতে থৈ দিছোঁ ছাতিটো। আৰু এইখন হৈছে মোৰ বেড টেবুল, আৰু ইয়াতে মানে এইটো কাপ হয় দেই, প্লাষ্টিকৰ, এইটো মানে মই এইবিলাক থ'বৰ কাৰণে ইউজ কৰিছোঁ আৰু এইখনে বেড টেবুল। আৰু বিচনা মানে দুইজনীয়ে ফল্ডিং এখন, কিন্তু আমি দুইজনীয়ে মানে লগাই লৈছোঁ আৰু লগাই, তেতিয়া মানে ফেনৰ হাৱাটো মানে পোৱা যায় যে, সেইটো কাৰণে দুইজনীয়ে মাজতে বিচনাখন লৈছোঁ। আৰু এয়া কাপোৰ কানি আছে আৰু এইফালে এখন তাইৰ বেড টেবুল এনেকৈ আৰু এইফালে এইডাল এলনা, ইয়াতে দুজনীয়ে কাপোৰ আছে। আৰু এইফালে এইবিলাক চেণ্ডেল, জোতা য'ত যি আৰু ৰেগুলাৰ ইউজ কৰা বা কলেজত যোৱা চব এইখিনিতে আছে। আৰু যিবিলাক মানে এতিয়া নেলাগে, দুজনীয়ে পলিথিনত ভৰাই থৈছোঁ, নহ'লে বহুত ধূলা হয়। আৰু এইখিনিতেও খিৰিকী এখন আছে, খিৰিকীখন আছে, খোলা নাই বাৰু। আৰু এয়া দুজনী ঠাণ্ডা দিনত ইউজ কৰা কম্বলবিলাক, এতিয়া যিহেতু গৰমৰ দিন নেলাগেই মানে, এই বেড কভাৰ দুখন হৈ গ'লেই হৈ যায়, সেইটো কাৰণে এইখিনিতে থৈ দিছোঁ। আৰু এয়া টাইল, আৰু ইয়াতে চাৰ্জাৰ দি পেলাই মানে ইয়াত মোবাইলটো ৰাখিব সহজ হয় আৰু মানে উপায় আৰু এইটোৱে, সেইটো কাৰণে টেবুলখন সেইখিনিতে থৈ দিছোঁ, মানে বেঞ্চখন আৰু এইখিনিতে থৈ দিছোঁ। আৰু এইটোৱে আৰু সৰু চাহ ৰুম, কিন্তু বহুত ভাল স্মৃতি জড়িত হৈ আছে। আৰু ইয়াতে বাছ থাকে আৰু
সৰু হ'ব পাৰে ৰুমটো, কিন্তু বহুত ভাল ভাল স্মৃতি এই দুবছৰত মানে গোটালোঁ আৰু দেই। এইখিনিতে সৰস্বতী মাৰ ফটো আছে, ইয়াতে আমি ধূপ ধূনা জ্বলাওঁ, চাকি তাকি দিওঁ আৰু এইটোৱে আৰু ৰুমটো। বিশেষ একো বস্তু নাই বাৰু, যিখিনি আমাৰ প্ৰয়োজনীয় সেইখিনিয়ে ৰখাইছোঁ, বেলেগ মানে হাবি কৰি থৈ দিয়া নাই, যিহেতু মানে সৰু ৰুমটো, বেছি বস্তু থাকিলে মই বেয়া পাওঁ, আৰু যিখিনি প্ৰয়োজন হয় সেইখিনিকে ৰখাইছোঁ আৰু। সেয়াই আৰু কেনে পালে প্লিজ কমেণ্ট কৰিব দেই আমাৰ ৰুমটো চাই, একেবাৰে সৰু ৰুম হয়। আৰু বাহিৰৰ চাইডে দেখুৱাই দিছোঁ অলপ, বাহিৰৰ ফালে আৰু পূৰা ৰ'দ দি আছে, বতৰটো দেখিছে, বাপৰে পূৰা ৰ'দ। এইফালে এখন গেট, আৰু এইফালে এইবিলাক চব ভাড়া আছে মানে, আৰু এইবিলাক চব ভাড়া হয়, ভাড়া ৰুমেই হয়, চব ভাড়া দিয়ে থাকে মানে। আৰু এইফালেও মানুহ আছে, আৰু এইখন গেটৰ পৰা আহিয়ে কি আমাৰ ৰুমটো পায় আৰু দেখুৱাই দিছোঁ আৰু। এইফালে এইটো আমাৰ ৰুমটো। কেনে পালে প্লিজ কমেণ্ট কৰিব দেই। ভিডিঅ'টো চাই কেনে পালে প্লিজ জনাবলৈ নাপাহৰিব, লগতে কমেণ্ট কৰিব, লাইক কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব, তেতিয়া মানে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব। আৰু থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে, অশেষ ধন্যবাদ।